রেল স্টেশনত খম্বুৰ দাদাগিৰি মন্ত্ৰী বিধায়ক আৰক্ষীৰ নাম লৈ শক্তি প্ৰদৰ্শন খম্বুৰ মোক কোনেও একো কৰিব নোৱাৰে বুলি খম্বুৰ দম্বালি ষ্টেচনৰ পাৰ্কিঙৰ পৰা অটো চালকৰ পৰা খম্বুৱে উঠাই টকা মুকলিকৈ ৰেল ষ্টেচনত খম্বুৱে কেৱল চলাই গৈছে তালাল ৰাজ আৰু কুণ্ডাৰাজৰ এখন মুকলি বেহা আৰক্ষীয়ে নাকি লগাব পৰা নাই ষ্টেচনত দাদাগিৰি চলোৱা খম্বুৰ ওপৰত অটো চালক জাকিৰ আহমেদৰ ওপৰত নিশা খম্বুৱে ৰটেৰে চলালে ভয়ানক আক্ৰমণ সংকটজনক অৱস্থাত জাকিৰ আহমেদক ভৰ্তি কৰোৱা হৈছে চিকিৎসালয় গুৱাহাটীৰ ৰেল ষ্টেচনত চলিছে চৰম গুণ্ডাৰাজৰ ঘটনা মঙলবাৰৰ নিশাৰ এই ঘটনা মঙলবাৰে নিশা গুৱাহাটীৰ ৰেল ষ্টেচনৰ পাৰ্কিঙৰ পৰা টকা সংগ্ৰহ কৰা চম্পু দাসে নিশা টকাৰ কাৰণে আক্ৰমণ কৰিলে অটো চালক জাকিৰ আহমেদক ৰডেৰে অটো চালক জাকিৰ আহমেদক আক্ৰমণ কৰি উক্ত স্থানৰ পৰা পলায়ন কৰে আক্ৰমণকাৰী চম্পু দাসে আক্ৰমণৰ পিছতেই চম্পু দাসৰ আক্ৰমণৰ বলি হোৱা জাকিৰ আহমেদৰ অৱস্থা সংকটজনক হৈ পৰে নিশাই জাকিৰ আহমেদক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় গুৱাহাটীৰ পৰা হিমাশ্ৰী কলিতাৰ ৰিপৰ্ট টি এন এল নিউজ